বন্ধ হোৱাৰ কোনো কথা নাই ইয়াত নতুন শিক্ষানীতিত প্ৰাক প্ৰাথমিক শিক্ষাৰ কথাটো আছে আৰু প্ৰাক প্ৰাথমিক শিক্ষাৰ ষ্টেক হোল্ডাৰ তাৰ ৰূপায়ণ কৰাৰ দায়িত্বটো চাৰিটা বিভাগৰ হাতত যুটীয়াভাৱে আছে প্ৰাক প্ৰাথমিক শিক্ষা কেৱল শিক্ষা বিভাগে নকৰে শিক্ষা বিভাগ স্বাস্থ্য বিভাগ সমাজ কল্যাণ বিভাগ আৰু জনজাতি কল্যাণ বিভাগ এই চাৰিটা বিভাগৰ যৌথ প্ৰচেষ্টাতহে আমি প্ৰাক প্ৰাথমিক শিক্ষা প্ৰদান কৰিম তেনেকুৱা কোনো কথা নাই কোনো কলেজৰ ক্ষেত্ৰত কৈছে যে উচ্চ শিক্ষাৰ অনুষ্ঠান হিচাপে এখন মহাবিদ্যালয়ত মিনিমাম 3000 ষ্টুডেণ্ট থাকিব লাগে কিন্তু 3000 ষ্টুডেণ্ট নাথাকিলে বন্ধ কৰি দিব সেইটো এটা আজগুবি খবৰ তেনেকুৱা কোনো মানে নীতি নিৰ্দেশনা ভাৰত চৰকাৰৰ নাই আৰু অসম চৰকাৰো তেনেকুৱা কোনো সিদ্ধান্ত আমাৰ নাই অংগনবাদী কেন্দ্ৰ বন্ধ হোৱাৰ কোনো কথা নাই ইয়াত নতুন শিক্ষানীতিত প্ৰাক প্ৰাথমিক শিক্ষাৰ কথাটো আছে আৰু প্ৰাক প্ৰাথমিক শিক্ষাৰ ষ্টেক হোল্ডাৰ তাৰ ৰূপায়ণ কৰাৰ দায়িত্বটো চাৰিটা বিভাগৰ হাতত যুটীয়াভাৱে আছে প্ৰাক প্ৰাথমিক শিক্ষা কেৱল শিক্ষা বিভাগে নকৰে শিক্ষা বিভাগ স্বাস্থ্য বিভাগ সমাজ কল্যাণ বিভাগ আৰু জনজাতি কল্যাণ বিভাগ এই চাৰিটা বিভাগৰ যৌথ প্ৰচেষ্টাতহে আমি প্ৰাক প্ৰাথমিক শিক্ষা প্ৰদান কৰিম তেনেকুৱা কোনো কথা নাই কোনো কলেজৰ ক্ষেত্ৰত কৈছে যে উচ্চ শিক্ষাৰ অনুষ্ঠান হিচাপে এখন মহাবিদ্যালয়ত মিনিমাম 3000 ষ্টুডেণ্ট থাকিব লাগে কিন্তু 3000 ষ্টুডেণ্ট নাথাকিলে বন্ধ কৰি দিব সেইটো এটা আজগুবি খবৰ তেনেকুৱা কোনো মানে নীতি নিৰ্দেশনা ভাৰত চৰকাৰৰ নাই আৰু অসম চৰকাৰো তেনেকুৱা কোনো সিদ্ধান্ত